নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 237টাকৈ নতুন পদ মুকলি হৈছে গ্ৰেড থ্ৰীৰ আৰু অসমৰ সকলো জিলাতে আছে ভেকেঞ্চি। মাহিলী দৰমহা যথেষ্ট ধুনীয়া। তো ভিডিঅ'টোত গোটেইখিনি তথ্য আমি কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আগন্তুক অসম টেট যদি আপোনালোকে দিয়ে তেনেহ'লে অসমীয়া মাধ্যমত 7000 প্ৰশ্ন উত্তৰৰ সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ এইখন কিতাপ আমাৰ পৰা কিনিব পাৰে মাথো 150 টকা। আসাম জিকে pdf.com ভিজিট কৰি আপোনালোকে এইখন ল'ব পাৰে। তো এই ভেকেঞ্চিটো আহিছে গৌহাটী হাইকোর্টৰ ফালৰ পৰা। মুঠ 237টাকৈ পদ মুকলি কৰি দিছে। ইয়াতে LDA, কপিষ্ট এইবিলাকৰ পোষ্ট আছে আৰু অসমৰ প্ৰত্যেক জিলাতে ভেকেঞ্চি আছে। তো ইয়াতে যদি কেটেগৰি ৱাইজ আমি ভেকেঞ্চি কেইটা চাওঁ, আনৰিজাৰ্ভৰ বাবে 151টা, SC-ৰ বাবে 15টা, ST প্লেন এৰিয়া 21টা আছে, ST হিল এৰিয়া 8টা, PWD-ৰ বাবে ইয়াতে পোষ্ট ৰখা নাই, OBC-MOBC-ৰ বাবে আছে 42টা। তো বহুতে ভাবিব পাৰে যে বিশেষকৈ PWD কেণ্ডিডেটে তেওঁলোকৰ বাবে পোষ্ট নাই, এপ্লাই কৰিব নোৱাৰিম নেকি। কিন্তু এপ্লাই কৰিব তেওঁলোকে পাৰিব, অন্যান্য পোষ্টৰ কাৰণে ধুনীয়াকৈ কোৱালিফাই হ'ব পাৰিব। আৰু গুৱাহাটী হাইকোৰ্টৰ LDA কপিছ এইবিলাক পোষ্টৰ বাবে যদি আপোনালোকে PDF কিতাপ কিনিব বিচাৰে এইখন কিনিব পাৰে। বৰ্তমান মাথো 98 টকাতে এইখন লাভ কৰিব। মুঠ 9000 প্ৰশ্ন উত্তৰ পাব। গুৱাহাটী হাইকোৰ্টৰ পূৰ্বৰ LDA কপিছ, টাইপিছ এইবিলাকৰ প্ৰশ্ন কাকতৰ সমাধান সহ ইয়াতে লাভ কৰিব। লগতে ইয়াতে যি ধৰণৰ চিলেবাছ দিছে এইটোৰ ছিলেকশ্যন প্ৰক্ৰিয়াৰ বাবে সকলো টপিক কভাৰ হ'ব। তো এতিয়া আমি এই পদবিলাকৰ ডিষ্ট্ৰিক্ট ৱাইজ যদি ভেকেঞ্চি চাওঁ, বাক্সাত 1টা আছে, বৰপেটাত 11টা, বঙাইগাঁও 5টা, কাছাৰ 19টা, চিৰাঙত ইয়াতে 4টা পোষ্ট আছে একচুৱেলি, এইখিনি লিখিব নহ'লে। তাৰপাছতে দৰং ডিষ্ট্ৰিক্টত 4টা, ধেমাজি 1টা, ধুবুৰী 11টা, ডিব্ৰুগড় 5টা আছে, ডিমা হাছাও 10টা আছে, গোৱালপাৰা 4টা আছে, গোলাঘাট 13টা আছে, হাইলাকান্দি 9টা আছে, যোৰহাট 4টা, কামৰূপ মেট্ৰ'ত 30টা, কামৰূপ ৰেলত 13টা, কাৰ্বি আংলঙত 4টা, কৰিমগঞ্জত 5টা, কোকৰাঝাৰত 6টা, লখিমপুৰ 8টা, মৰিগাঁও 13টা, নগাঁও 12টা, নলবাৰী 13টা, শিৱসাগৰ 7টা, শোণিতপুৰত 13টা, তিনিচুকীয়া 6টা আৰু ওদালগুৰিত 2টা পোষ্ট আছে। এনেকৈ মুঠ 237টা হৈছে। আৰু এই পদকেইটাৰ কাৰণে দৰমহাৰ নিৰিখটো চাওক, 14,000-60,500 আৰু গ্ৰেড পে হৈছে 6,200 টকা। তো বয়সৰ সময়সীমাৰ ক্ষেত্ৰত আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে 18 বছৰৰ পৰা 40 বছৰ, যদি OBC বা MOBC কেণ্ডিডেট হয় তেওঁলোকে আপ টু 43 বছৰলৈকে এপ্লাই কৰিব পাৰে, SC-ST 45লৈকে পাৰে আৰু PWD হ'লে 18-50 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰে। তো এই পদকেইটাৰ বাবে শিক্ষাগত অৰ্হতা যদি আপোনালোকে চায় তেনেহ'লে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন। যিকোনো গ্ৰেজুৱেশ্যন আৰ্ট, ছায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ যিকোনো যদি কমপ্লিট কৰিছে তেনেহ'লে আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে লগতে মিনিমাম 3 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট আপোনালোকৰ থকাটো প্ৰয়োজন আৰু অসমীয়া ভাষাটো জনাটো ইয়াতে প্ৰয়োজন। দ্য কেণ্ডিডেট শ্বুড হেভ নলেজ অফ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আসাম, আসামিজ। আৰু আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত ৰেজিষ্টাৰ কৰা হ'ব লাগিব, অৰ্থাৎ নাম ৰেজিষ্টাৰ কৰা হ'ব লাগিব। আৰু ইয়াতে এপ্লিকেশ্যন ফি পে' কৰিব লাগিব আপোনালোকে। যদি SC বা ST কেণ্ডিডেট হয় 100 টকা পে' কৰিব লাগিব। PWD-সকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফি পে' কৰিব নালাগে। আৰু যদি OBC আৰু জেনেৰেল তেওঁলোকে 300 টকা পে' কৰিব লাগিব। এপ্লাই অনলাইন মাধ্যমত কৰিব লাগিব আপোনালোকে। আৰু অনলাইন এপ্লাইৰ লিংক এতিয়ালৈকে খোল খোৱা নাই। তো ইয়াৰ লিংকটো খোল খাব 1 অক্টোবৰ 2021-ত। আৰু এপ্লাই কৰাৰ কাৰণে যথেষ্ট সময় দিছে, 31 অক্টোবৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ইয়াতে বিশেষকৈ যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড তেওঁলোকক মই চিলেবাছ বা ছিলেকশ্যন প্ৰক্ৰিয়াৰ বিষয়ে অকণমান কৈ দিওঁ। তো প্ৰথমতে এটা ৰিটন টেষ্ট হ'ব, যিটো এটা OMR বেছড হ'ব, অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন থাকিব আৰু তাতে এটা অপশ্যন টিক কৰিব লাগিব আপোনালোকে। মুঠ 120 নম্বৰ থাকিব। আৰু ইয়াতে চিলেবাছ যদি চাওঁ আমি, জেনেৰেল ইংলিছৰ 50 নম্বৰ, জেনেৰেল নলেজ লগত কম্পিউটাৰ নলেজ থাকিব 30 নম্বৰ আৰু জেনেৰেল এপ্টিটিউটৰ 20 নম্বৰ। তাৰ উপৰি থাকিব অফিচিয়েল লেংগুৱেজ of the state of Assam, Assamese, যত 20 নম্বৰ থাকিব। এনেকৈ মুঠ 100 নম্বৰ থাকিব। আৰু এই সকলোখিনি টপিক আপোনালোকে যদি বিচাৰে, যিখন কিতাপৰ কথা ক'লোঁ মই আপোনালোকক, মাথো গুৱাহাটী হাইকোৰ্টৰ LDA কপিছ এইবিলাক পোষ্টৰ বাবে বনোৱা, তো এইখন কিতাপ আপোনালোকে ল'ব পাৰে। সকলোখিনি টপিক কভাৰ হৈ যাব ইয়াতে। তো প্ৰথম যিটো ৰিটন টেষ্ট, এইটো কোৱালিফাই কৰিলে আপোনালোকে যদি লিষ্টত আহে তেনেহ'লে এটা ছেকেণ্ড ষ্টেজৰ টেষ্ট দিব লাগিব। সেইটো হৈছে ভিভা ভইচ, অৰ্থাৎ পাৰ্চনেল ইণ্টাৰভিউ আপোনালোকে দিব লাগিব। তাৰপাছত আপোনালোকে ছিলেকশ্যন পাব। তো এইখিনি আছিলে তথ্য আপোনালোকক জনাবলগীয়া। তো নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু ফুল এডভাৰ্টাইজমেণ্টটো আমাৰ ৱেবছাইট assamjobsnews.inলৈকে আহি চাই ল'ব পাৰে। আৰু আগন্তুক এইবিলাক এক্সামৰ বাবে যদি ফ্ৰী PDF বিচাৰে তেনেহ'লে education4assam.com ভিজিট কৰিব। অসম টেটৰ বাবে হওক বা অসম পুলিচৰ বাবে হওক, অসমীয়া আৰু ইংৰাজী সকলো মাধ্যমতে ফ্ৰী PDF ইয়াতে আপোনালোকৰ বাবে প্ৰভাইড কৰা হৈছে।
ধন্যবাদ।